বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দা টেষ্ট অফ ইণ্ডিয়া ভিভেল নিম সাবোন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট সলিড এভৰিডে আৰু মিছো সহী সহী লগায়া হে পানী ভৰাই থৈ দিছিলু হে হেখে অল পানী হাতিনা মানুহ এবিলা ঘৰত কিবা খাই আহে না নাইবা এই আমাৰ বিউটি কলে গলহে কোন কলৈ গৈছে সেইবোৰ খবৰ ৰাখিবলৈ মই থানালে নাহো নহয় হেই কথাটো সুধিছো হে হ'ব দিয়া গন্ধমেলালৈ কিয় যাম আমি হোমগাৰ্ড হে ইয়া খংটো চাচোন যা যা আমি থাকিম নহয় থানাত যা নাযাওঁ আপোনালোকে ৰেগুলাৰ ট্ৰেইনত অহা যোৱা কৰে অঁ কৰোঁ অফিচৰ পৰা তহঁতি সোনকালে ওলাই নহয় জানো ওলাওঁ ট্ৰেইনখন ধৰিব লাগে যে আৰু আহিয়ে দাদা চিটত কাপোৰ এখন পাৰি ভৰি মেলি পেলাই চিটটো ৰাখি দিয়ে ন অঁ আহোঁ অঁ আমি কেইটামানে তাৰমানে সদায় ট্ৰেইনখনত একেলগে আহোঁ অঁ আৰু চিটত বহি তাছো খেলো খুব টাইম পাছ মেডাম অঁ আৰু কেতিয়াবা দাদা এইটো মাজে মাজে অকণমান হয়নে মাজে মাজে লাগেও বাৰু মাজে মাজে নহয় মাজে মাজে নহয় মাজে মাজে তইহে গলি মদ খোৱা কথাটো কৈছো অঁ বাইদেউ ইহঁতি সদায় মদ খায় আৰু ইহঁতৰ চিটত যদি কোনোবাই বহিবলৈ লয় নহয় ইমান বেয়া বেয়াকে কয় সেইদিনাখন প্ৰেগনেণ্ট মানুহ এগৰাকী ইহঁতৰ চিটত বহিবলৈ লৈছে যিডাল ব্যৱহাৰ কৰিছে অঁ মানে কি দাদা আমি এই গোটেই ইনফৰমেশ্যনখিনি গোটাই ললো যে ট্ৰেইনত আপোনালোকে যি যি কৰিছিল সেইখিনি আজি আমাক হোল নাইট এটা এণ্টাৰটেইনমেণ্ট কৰিব লাগিব দে দাদা প্লিজ মেডাম আমাৰ ভুল হৈ গ'ল এবাৰলৈ ক্ষমা কৰি দিয়ক ভুলটো তহঁতি কৰিছই কিন্তু ক্ষমাটোতো ইমান সোনকালে নাপাবি তেওঁ কোৱাৰ নিচিনাকৈ হোল নাইট তহঁতি থানাত ডেমনষ্ট্ৰেশ্যন দিব লাগিব মেডাম ছাৰ আৰু ছাৰ তেনেকুৱা নকৰোঁ আৰু নাই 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 আজি আজি কৰিলে হ'ল আৰু যিখিনি ট্ৰেইনত কৰিছিল আজি মানে ৰাতিটো আমাক সেইখিনি দেখুৱালেই হ'ল আৰু এইটো দুনাই কৰিবলৈ আপোনাৰ সাহসো নহ'ব খালি আজি ডেমচ মেডামে কোৱাটো কৰি দিব দে ঐ আহ তহঁত দুটা মোৰ ৰুমলৈ চহী দুটা কৰিব লাগিব আহ যাওক আছে ট্ৰেইনত যোৱা এজাত এনেকুৱা দেখুৱাই যেন সিহঁতৰ বাপেকৰ ট্ৰেইন হে অথনি তই গদাই কৰিডৰত কি কৰি আছিলি ৰাসলীলা আলু 5 কেজি দালি 1 কেজি কি কৰি আছে পিয়াজ বাজেট বাজেট বজাৰ কিহৰ বজাৰ খানা আমাৰ মানে মহিলা সমিতি ফালৰ পৰা পিকনিক এটা যাম বুলি ভাবিছো তাকে বাজেটখন বনাই আছো কেতিয়া যাবনো ডেটটো ফাইনেল হোৱা নাই তই যাবি নেকি হে মহিলা সমিতিৰ লগত মই লৰা মানুহটো কিয় যাম আৰে কি মহিলা সমিতি নবৌৱেকৰ লগত দেউৰেকটো যাব তাতে কি হ'ল আৰু তাতে দেখোন সেই হেণ্ডিমেনটো ড্ৰাইভাৰটো আছে ও মই তাৰমানে হেণ্ডিমেন ড্ৰাইভাৰ তোক কেতিয়া মই হেণ্ডিমেন ড্ৰাইভাৰ বুলি ক'লো তোক লগ এটাহে দিম বুলি কৈছো যাবৰ মন আছে মোৰ লগত কিন্তু পইচা নাই নহয় এই বয়জনী থাকোঁতে পইচা কথা কিয় চিন্তা কৰ ওলা ওলা বাইদেউ কি চাই আছে বা লকআপটো চাইছো কি চাইছে লকআপত চাইছো আৰু কিবা এটা ভাবি আছো ৰবা কি ভাবিছে আপুনি গম পাইছো দিয়ক মই কি ভাবিছো আপুনি চাগে ভাবিছে বাহিৰৰ চোৰ ডকাইতৰপৰা আহি আমাৰ লকআপত থাকি যায়হি কিন্তু আমাৰ থানাৰে পুলিচকেইটা লকআপততো থাকি পোৱা নাই হয়নে বেলেগ ভাবিছে দেই বাইদেউ সেইটো ভবা নাই নেকি কিবা ভাবিলে মই ভবাটো আপুনি ভবা নাছিলে ন কিয় বাৰু সেইটো কথা ভাবিম মই তেনেহ'লে আপুনি কি ভাবি আছিলে মোক কওকচোন মই ভাবিছিলো যে লকআপটোৰ সন্মুখৰ ৱালকেইখনত ভাল ভাল কেইটামান লাইন যদি আমি লিখিব পাৰোঁ নহয় লিখাততো লিখাই দিব পাৰিম কেছ নাই কিন্তু লিখিব কি তাকেতো ভাবি আছো কিন্তু ভাল লাইন মনলৈ অহাই নাই নহয়
বাইদেউ মোৰ মনলৈ এটা লাইন আহিছে কি আহা ইয়াতে ৰাতি থাকো কি এইটো নহ'ব নাই নাই মজা মালদা মনত আহিছে লিখি দিওঁ হোৱা ঠাণ্ডা নহ'লে ডিম দাণ্ডা ঠিক নহ'ব এইবোৰ এইটো নহ'ব অলপ টাইম দিয়ক বাইদেউ লকাপলৈ আহা ভাত এসাঁজ খোৱা হে ভগৱান আ বিউটি যোৱা নিজৰ কামকেইটা কৰকচোন যোৱা ইমান কষ্ট দিব নালাগে ব্ৰেইনত মই ভাবিম ভালে আছিলে কিন্তু তিনিটা লাইনে লিখিম বাৰু ৱাবু মাছ মাংস কণী পনীৰ ইমান সপা খাবনে অঁ খানা এইবোৰ খালেহে পিকনিক পিকনিক লাগে বাচনতো ঠেল লাগিব অঁ সেইটো নেকি ডাঙৰ কথা টেণ্ট আছে লৈ যাম সেই সপা কম ধুব লাগিব অঁ ধুবতো লাগিবই মাইকী মানুহখিনি ইমান সপা ডাঙৰ বাচনখিনি দাঙিব পাৰিব হিৰো কতনো মাইকী মানুহে সেইবোৰ দঙা পৰা কৰিব সি আমাৰ লগত যে যাব হেণ্ডিমেনটো ড্ৰাইভাৰটো সেইকেইটা আছে আৰু তইতো যাবি অ' মই তাৰমানে বাচন ধোৱাকে যাব লাগিব নাজাঙে মই আপোনালোকৰ পিকনিকত দেখিছা এনে তাক মানে মই দেওৰ দেওৰ বুলি চেলাই থাকো মাতি মাতি গাখীৰ চাহ খুৱাওঁ আহিবি খুৱাম মাছ মাংস কণী পনীৰ হৈ গল এই বহা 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 কি হেৰি বাইলুং আৰু গদাধৰক ক'ৰবাত দেখিছা নেকি আছে চাগে ক'ৰবাত কেকেদাই কথাটো কৈছে নাই কেকেদাই কথা অ কেকেদাকচোন লগে পোৱা নাই মই হেৰি আজি বাইলুঙৰ বেল গদাধৰেহে মাৰি দিছে কি বেল্ট ই পেণ্টত মৰা বেল গদাধৰে মাৰি দিছে চ' ৱাট চৌহদ মানে কি বুজাব বিচাৰিলে বা বুজাব লাগিব ঢিলা হৈছে কি পেণ্টটো নাই হোৱা অ' এই নম্বৰকেইটা ফাইলখন একদম ভালকৈ ৰাখি থ'ব দিবা কিন্তু অ'কে মেম আৰু ইয়াৰ দুটামান থৈ দিবলৈ দিবা ঠিক আছে মই আৰু দুটামান দিছো হা অ'কে মেম বাইলুঙৰ কথাটো গম পাইছা নাই স্পষ্টকৈ কওক না কি হৈছে কি হৈছে একো নাই নিশা এখন কাগজ থৈ দিয়া কি হৈছে আপোনাৰ কি হৈছে নাই মেডাম একো নাই পগলা হ'ল নেকি মানুহবোৰ কামৰ সময়ত ডিষ্টাৰ্ব কৰি থাকে উৰিষা কথাটো শুনাচো কি কথানো বাইলুঙৰ কথাটো কি কথা মোৰ হা মোৰ কি কথা কি কথা বোলো মোৰ কি কথা ঐ হেৰি এই কি কথা হা মোৰ কি কথা হা এক একদা কি কথা মোৰ কওকচোন ক'লে যায় এক একদা শুনকচোন শুনক কি কথা মোৰ বলক আপুনি মোক শকত দেখিছে পেণ্ট চক জেগাত নৰখা হ'ল ঢিলা হৈ সেইটো কথা ক'লে মই বেয়া পাম নেকি কিবা থেংক ইউ থেংক ইউ এতিয়া কওক কি কথা কৈছিলে মোৰ বহিছো কওক কি কথা কৈছিলে মোৰ মানে তুমি বেয়া পাবা মই বেয়া পালো আপোনাৰ মতলব নাই মোৰ কথা কি কৈছিলে আপুনি সেইটো কওক
মানে তোমার কথাকে কইছিলু হেটাটো উঠিছ মু কথা কি কইছলে বলু কইছিলু বিউটি আগতকে হকত হইছে উ আপনি মুখ হকত দেখিছে পেনচক জায়গা নরখা হল ঢিলা হই এর কথা কলে ম বেয়া পাম নি কিবা থ্যাঙ্ক ইউ থ্যাঙ্ক ইউ সকুটিপ মারিলে যে লাগি নাথাকিবলে কৈ দিব কিন্তু কথা বেয়া হৈ যাব কোনোবা এদিনা এই ঠকে বাইলুঙক আপুনি একোডাল কৰিব নোৱাৰে তাই জিডাল চেহেৰা কাপোৰ ঠুকুচাতি ঠুকুচিব আপোনাক এ বাদ দিয়ক হে কি ফাঁকি কথা কৈছে দেখিছে মই বোলে ৰিছাক চকুটিপ মাৰিছো আৰে ৰিছা মোৰ ভণ্টীৰ নিচিনা হে মাৰিছিল চাগে বাইলুঙে নেদেখাকে এনে কব নেকি বাইলুঙে মিছা কথা নকয় যুধিষ্ঠিৰৰ কাজিন চিষ্টাৰ বাইলুং কোনোবা এদিনা বখলিয়াই পেলাম মই চাব আহক আপোনাৰ হাতে আজি মই বখল খাওঁ আহক বাইলুং হৈছে কি কি হৈছে বাইলু দেখিছেনে মেডাম কেনেকে লাগি আছে মোক কি লাগি আছে এই মানুহটোৱে মোক বখলিয়াম বুলি কৈছে তই সৰু বাচ্চা নেকি থাপনাত ধৰি শপত খাওক আপুনি ৰিছাক চকুটিপ মৰা নাই বুলি ৰিছাৰে একো প্ৰবলেম হোৱা নাই তুমিনো কিয় চটফটাই আছা চটফটোৱা নাই মই আপোনাক শপত খাবলৈ কৈছো আপুনি শপত খাওক আপুনি যে ৰিছাক চকুটিপ মৰা নাই হেৰি শপতটো খাইনো নিদিয়ে কিয় হয় দিয়ক মাৰিছো চকুত দেখিছে কেনেকুৱা ধান্দা মৰা বুঢ়া এডাল কি কথা কবলৈ আহা হে মই তোমাক ফাঁকি দিয়াৰ কাৰণেহে মই ৰিছাক চকুটিপটো মাৰিছিলো কিয় ফাঁকি মাৰিছিল মানে মই ৰিছাক বেলেগ এটা কথা কৈছিলো আৰু বাইলুঙে বধে বুলি মই চকুটিপটো মাৰি দিলো এতিয়া সঁচা কথাটো কওক নকওঁ হেৰি নকয়নো কিয় কৈ দিয়ক হে মানে বেল্টৰ কথা কি বেল্টৰ কথা মানে তোমাক যে গদাধৰে বেল মাৰি দিছিলে সেইটো কথা ও সেইটো কি কথা আকৌ গদাধৰে যেনিবা বেল মাৰিলে তাতে আপোনাৰ কি হল অ বুঢ়া জ্বলিছা হে লক মাৰি দিয়ক লক কি কাম লে কৰা বাৰু মাৰি দিয়ক লক আপুনি মাৰি দিয়ক লক তেনে হলে হে ৰাম কি হ'ব এখুপাৰ ব্ৰেথ এনালাইজাৰ লৈ যে পেট্ৰলিঙত যাব দিছিল নাযায় অ' কেকেদা কিতাপত মজগুল বৰ অভদ্ৰ দেই এই মানুহজন বাইকতে বলা বুলিওতো ক'ব পাৰিলেহেঁতেন নাৰীক সন্মান জনাব নাজানে মানে এইচবে কেতিয়া কি কৰো মা কিবা কৰিব হ'ব দিয়ক কেকেদা ঠাণ্ডা হওক ছিজনটো ঠাণ্ডা মই ঠাণ্ডা হলে নহব তই চা মা মই কিতাপখন পঢ়ি আছো তাই কিয় অশান্তি দিব লাগে এনে একবাৰে কিতাপ ফৰাজন মা মই গৈ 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 হিউৱেন চাঙক লগ পাইছোহে তাই থাপ মাৰি লৈ গুচি গ'ল হিউৱেন চাং চীন দেশ চীন ভ্ৰমণৰ স্মৃতি ডক্টৰ ইভা হাজৰিকা বাইদেউৰ কিতাপ অ' তেখেতৰ আৰ্টিকলছ মই পঢ়িছো বৰ ধুনীয়া লিখে দেই বহুত ধুনীয়া লিখিছে আৰু চীন দেশৰ বহুত নজনা কথা আমি জানিলোহেঁতেন পঢ়িবি পঢ়িম বল আমি কিতাপ পঢ়া মানুহখিনি এক চাইডে যাওঁ
আরে অহ এবো কি অভদ্রামি কি অভদ্রামি করিলু পড়ি আছো দেখা না আমিও ফরিম আপুনি বহিব কিয় আমি ফরিব নোৱাৰিম হোয়াট ইউ থিংকিং আই ডোন্ট না জানো নেকি ফরিং আমি লাইক রিডিং আর এই দুখন তো মাস্ট বি রিডিং ওকে ইংরেজিত মোর নিচিনা পুক কথা শুনিলি হি ইজ রিডিং বোলে শি ইজ রিডিং না আজি ভুলকে কইছো হে ইচ্ছা করে আ ঠিক আছে ঠিক আছে ঠিক আছে মই সোনকালে গৈ আছো দিয়া ঠিক আছে রাখো দিয়া ও ড্রামা আহিলা নারীক সন্মান করব নজনা মানুষের লগত মোর কথা পাতিবলগিয়া নাই আরে কোন নারীক অসম্মান করিলো হে মই মুক বাতত পাই আহিছে আপনি বাইকতে বলা বলি কব নোৱাৰিলে অ তুমি দেখোন পরপুরুষ বাইকত নুঠাই নুঠু কিন্তু সুধাটো আপনার কর্তব্য হয় না নহয় এয়া নারীক সন্মান করব জানে বা এতিয়া দুখটো মোৰ গাতে হ মোৰ গাত লগাবলে নিদিলো কেনে দকাহে পইছা আমাৰ সুবিধা লৈছিলে কা মোৰ গাত লগাবলে ওরে ও বলো ডিউটিলে যাও হে আহি পাইছোহি হে এতিয়া পল্টন বাজারে লজ এটা ঠিক করে দিও দু ঘন্টা রেস্ট লৈ ল তোমার পৰা মানে উপায় নাই বলা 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 বলো ও স্যার বেথালাইজার তো লৈছে কি বেথালাইজার এ মদ খালি যে চেক করে মূর্খ তো এটো বেথ এলাইজার ক হে ব্রেথ এনালাইজার তেতিয়ালে আপনি বানানত লাগি থাকক আমি ডিউটি যাও বলা বলা বাইকো টুটাই নিনিলে বুলিয়ে তোমাক অসম্মান করা হল না হল তো কেনেকে হব তুমি তো এনেও বেলেগর বাইকত নুটা নুঠু তেও মোক কোয়া হলেও নুঠিলু হেতেন জোর করা হলেও নুঠিলু হেতেন যদি নুটাই তেনলে ইমান জকি কিয় আছা কিয় নজকিম মোক তো রিকুয়েস্ট এটা করব পারিলে হেতেন মতা মানুহটো বাইকত আহিছে লেডি পুলিশ এগারী খোজকাহি আহি আছে বাততে পাইছে তথাপিও এসার নকলে এটো আর বেয়া পাবলগা কথা হল না তোরা দিদি যদি আজি সাপোজ বিএসএফ বিন্দই বাইক চালাই আহি থাকতে রাস্তাত লেডি একজনী লগ পালে কিন্তু লেডিজনীক লৈ নাইলে সেইটোত কি লেডি গৰাকীয়ে বেয়া পাব লাগে না নে বিএসএফ বিন্দই লেডিজনীক বাইকত উঠাই লৈ আহিব লাগিছিল কৰ পৰা ন উঠাব বিএসএফৰ বাইকে নাই কেতিয়াবা লগৰ কাৰোবাৰো বাইক লৈ যাব পাৰে তেতিয়া ও সুস্মিতা বিএসএফে সঁচাকে বাৰু লোকৰ ঘৈণীয়েকক বাইকত উঠাই নেকি কেনেকে হম এতিয়া উঠাবও পাৰে নুঠাবও পাৰে চে ভিডিঅ' কল এটা কৰোঁ নেকি বাৰু এ কৰোৱে ৰবা শেষ আৰু কি হেক গাৰ্ডা ৰিলেচন শেষ আজিৰ পৰা তোমালোকৰ লগত মোৰ ৰিলেচন শেষ কিয়নো সদায় সদায় অল ষ্টাফ আউটিঙত যায় মই কি ষ্টাফৰ মানুহ নহয় কি আউটিঙত নাই যোৱা নহয় ডিউটিত গৈছে মোৰ কাৰণে মোৰ ভাষাত সেইটোৱে আউটিং মই কিন্তু বৰ খাটাৰা জিনিস দেই ৰিছা মই কুল পুলিচ হ'ব পাৰোঁ মই কিন্তু খাটাৰা আছো ৰিলেচন শেষ মানে শেষ এইবিলাক আমাৰ ভিতৰৰ কথা বেলেগ মানুহক নকবা কি হল ৰিছা কিয়ৰ খানা খানি চলেৰ কিয়ৰ ফুচফুচ চলেৰ নাই কিবা হৈছে ও স্যার হ্যাঁ এখন এখন থানা নহ ধর্মশালা তো ইয়ালে ফুরাবলেহে আনিছো বল আচ্ছা মোক কিয় থানালে আনিলে বাৰু সি নিজে ড্রিঙ্কস কৰি আছে আমি পাইপ ভৰাইছো ধৰা পৰিছে তাৰপিছত আকৌ সি কৈছে বোলে আমাৰ মেচিন বেয়া লৰ পুতেক আকৌ লৰ পুতেক এই বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল নিম চাবোন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট ছলিড এভৰিডে আৰু মিছো চহী চহী লগায়া হে